ছাত্ৰ বন্ধুসকল নমস্কাৰ মই শ্বোণ পৰিয়াল আপোনালোকৰ মোৰ চেনেলখনলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ যদি চেনেলত নতুন আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিলোঁ আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি নিশ্চয় জনাব বুলি আশা ৰাখিলোঁ আজি আমি আলোচনা কৰিম নৱম শ্ৰেণীৰ মানে ক্লাছ নাইনৰ ভূগোল জিঅগ্ৰাফিৰ প্ৰথম পাঠৰ প্ৰশ্ন উত্তৰখিনিৰ পাঁচটা প্ৰথম পাঁচটা প্ৰশ্ন উত্তৰখিনি আজি আমি আলোচনা কৰিম আৰু আপোনালোকে নেক্সট ভিডিঅ'ত পাঁচটা পাঁচটাকৈ পাঁচটা ছটা যিমানটা পাৰিম মই প্ৰশ্ন উত্তৰখিনি দি যাম আৰু লগতে যদিও আপোনালোকে বিচাৰে যে প্ৰশ্নসমূহ যদি আপোনালোকে গুগল ড্ৰাইভত বা তেনেকুৱা পি ডি এফত বিচাৰে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব মই পি ডি এফত পি ডি এফত ভৰাই পেলাই আপোনালোকক লিংক দিম তলত লিংক দি দিম পিছত আপোনালোকে যদি কমেণ্ট কৰি এইটো যদি বিচাৰে যদি ভিডিঅ'টোত যদি ক্লিয়াৰ নাপায় তেনেহ'লে আপোনালোকে আপোনালোকে কমেণ্ট কৰিব পাৰে গতিকে বন্ধুসকল দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে আপোনালোকক মই সময় দিম আপোনালোকে স্ক্ৰীণশ্বট কৰিব পাৰে ভিডিঅ'টো চলি থকা সময়তে স্ক্ৰীণশ্বট কৰি ৰাখিব পাৰে আৰু নিজে নিজে লিখিব পাৰে তো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আজিৰ প্ৰথম প্ৰশ্নটো লৈছোঁ আমাৰ প্ৰথম প্ৰশ্নটো আছে ভূপৃষ্ঠত মহাদেশ আৰু মহাসাগৰৰ বিতৰণৰ এটি আৱাস দিয়া আপোনালোকে এইটো স্ক্ৰীণশ্বট কৰিব পাৰে মই এবাৰ পঢ়ি শুনাই দিছোঁ খোলা আছে আপোনালোকে স্ক্ৰীণশ্বট কৰিব পাৰে পৃথিৱীৰ উপৰিভাগ মহাদেশ আৰু স্থলভাগ মহাদেশ বা স্থলভাগ আৰু মহাসাগৰ বা জলভাগেৰে গঠিত যাৰ এসত্তৰ শতাংশ ছেভেণ্টি ওৱান পাৰ্চেণ্ট জল আৰু ঊনত্ৰিছ শতাংশ স্থলভাগে আগুৰি আছে মহাদেশসমূহৰ ভিতৰত সমভূমি মৰুভূমি মালভূমি পাহাৰ পৰ্বত উপত্যকা তথা উপকূলীয় সমতল আদি দেখা পোৱা যায় ঠিক সেইদৰে মহাসাগৰৰ ভিতৰ অংশ অৰ্থাৎ পানীৰ তলত মালভূমি সমতল গভীৰ খাট প্ৰবাল প্ৰাচীৰ পাহাৰৰ লানি আদিৰ অৱস্থিতি পৰিলক্ষিত হৈছে ভূপৃষ্ঠ আৰু মহাসাগৰৰ তলীৰ এইবোৰ অৱয়ৱ যুগ যুগ ধৰি চলি অহা কিছুমান প্ৰক্ৰিয়া বা ক্ৰিয়াৰ ফলত সৃষ্টি হৈছে পৃথিৱীৰ স্থলভাগ আৰু জলবাগত ক্ৰিয়া কৰি থকা কাৰকসমূহৰ কিছুমান বাহ্যিক আৰু কিছুমান আভ্যন্তৰীণ বাহ্যিক কাৰকবোৰৰ ভিতৰত সূৰ্যৰ তাপ বতাহ বৰষুণ নদী হিম্বাহ সাগৰৰ ঢৌ আদি আনহাতে আভ্যন্তৰীণ কাৰকবোৰৰ ভিতৰত আগ্নেয়গিৰি আৰু ভূমিকম্পই প্ৰধান আভ্যন্তৰীণ কাৰকসমূহসমূহে মহাদেশ আৰু মহাসাগৰ দুয়োৰে পৃষ্ঠ বা তলীৰ পৰিৱৰ্তন কৰিব পাৰে এইটো হৈছে প্ৰথম প্ৰশ্নৰ উত্তৰ আপোনালোকে স্ক্ৰীণশ্বট কৰি ল'ব নেক্সট প্রশ্ন চাওঁ ভূপৃষ্ঠৰ পৰিৱৰ্তন কিদৰে ঘটে ব্যাখ্যা কৰা পৃথিৱীৰ ভূপৃষ্ঠৰ লগতে ভূগৰ্ভও পৰিৱৰ্তনশীল ভূপৃষ্ঠৰ মূল কাৰণ দুটা ভাগত ভগাব পাৰি আভ্যন্তৰীণ কাৰক আৰু বাহ্যিক কাৰক দুটা আমি ভাগত ভগাব পাৰি ভূপৃষ্ঠৰ পৰিৱৰ্তনৰ মূল কাৰণ দুটা ভাগত ভগাব পাৰি আভ্যন্তৰীণ আৰু বাহ্যিক আভ্যন্তৰীণ মানে ভিতৰৰ ফালৰ আৰু বাহ্যিক মানে বাহিৰ ফালৰ আভ্যন্তৰীণ কাৰকে ভূপৃষ্ঠ পৰিৱৰ্তন কৰাত অৰিহণা যোগায় মূলতঃ ভূমিকম্প আৰু আগ্নেয়গিৰিয়ে পৃথিৱীৰ খোলাটো গঠিত হোৱা ফলকবোৰ গতিশীল হোৱাৰ বাবেই ভূমিকম্প আৰু আগ্নেগিৰি সৃষ্টি হয় মানে আমাৰ পৃথিৱীৰ এটা পৃথিৱীৰ খোলাটো তাৰ তলত কি আছে প্লেটছবিলাক আছে আমি এইটো কিতাপত পাইছোঁ প্লেটছবিলাক আছে সেই প্লেটছবিলাক সদায় গতিশীল লৰচৰ কৰি থাকে সেই লৰচৰ কৰাৰ যিটো প্ৰৱণতা সেইটো সময়তে সেই লৰচৰ কৰাৰ ফলত ভূমিকম্প হ'ব পাৰে আৰু পৃথিৱীৰ ভিতৰ ভাগৰ যিখিনি যদি গৰম সেইবিলাক থাকে সেইবোৰ বাহিৰৰ ওলাবৰ কাৰণে আগ্নেয় উদ্গীৰণ হয় আৰু ফলত আগ্নেয়গিৰি সৃষ্টি হয় সেইখিনি আমি জানোৱেই তাৰপিছত ভূমিকম্পৰ ফলত ভূপৃষ্ঠৰ কোনো অংশ ওপৰ বা তললৈ যাব পাৰে ভূমিকম্পৰ ফলত ৰ'দ বিল আদিৰ লগতে পাহাৰ আদিও সৃষ্টি হ'ব পাৰে ঠিক সেইদৰে আগ্নেয়িৰিৰ ফলত সৃষ্টি হোৱা পাহাৰৰ ফলতো ভূপৃষ্ঠৰ পৰিৱৰ্তন হয় আভ্যন্তৰীণ কাৰকৰ লগত বাহ্যিক কাৰকৰ ফলতো ভূপৃষ্ঠৰ পৰিৱৰ্তন হ'ব পাৰে বাহ্যিক কাৰকবোৰে আমি দেখিব পৰাকৈ বাহিৰৰ পৰা ক্ৰিয়া কৰে আভ্যন্তৰীণ কাৰকবিলাক আমি দেখি নাপাওঁ ভূমিকম্প মাটিৰ তলতে হয় আমি দেখি নাপাওঁ কিন্তু বাহ্যিক কাৰকবিলাকে বাহিৰৰ পৰা আমি দেখি পোৱাকৈ ক্ৰিয়া কৰে বাহ্যিক কাৰকবোৰৰ ভিতৰত সূৰ্যৰ উত্তাপ বতাহ বৰষুণ নদী হিমবাহ সাগৰৰ ঢৌ আদি প্ৰদান তদুপৰি ভূপৃষ্ঠ থকা গছ গছনি জীৱ জন্তু আদি কাৰকসমূহ এইবিলাকক জৈৱিক কাৰক বুলিও কোৱা হয় আদি কাৰকসমূহেও ভূপৃষ্ঠৰ পৰিৱৰ্তনত কম বেছি পৰিমাণে অৰিহণা যোগাইছে আমাৰ দুই নম্বৰ প্ৰশ্ন হৈ গ'ল তিনি নম্বৰ প্ৰশ্ন বাহ্যিক কাৰক মানে কি কেইটামান বাহ্যিক কাৰকৰ নাম লিখা ভূপৃষ্ঠৰ পৰিৱৰ্তনত বাহিৰৰ পৰা অৰ্থাৎ ওপৰৰ পৰা ক্ৰিয়া কৰা কাৰকবোৰে হ'ল বাহ্যিক কাৰক বাহ্যিক কাৰকৰ মূল উৎস হ'ল সূৰ্য আৰু বায়ুমণ্ডল নদ নদী সীমা সৌৰশক্তি বতাহ বৰষুণ আৰু সাগৰৰ ঢৌ আদিবোৰক বাহ্যিক কাৰক বুলিব পাৰি মানে কেইটামান বাহ্যিক কাৰক হ'ল এইবোৰ বুলি লিখিলেও হ'ব আপোনালোকে মিলাই পেলাই লিখিব পাৰে নেক্সট প্ৰশ্ন আমি চাৰি নম্বৰটো লৈছোঁ চাৰি নম্বৰ প্ৰশ্ন আছে এইটো ভূমিকম্প আৰু আগ্নেয় উদ্গীৰ উদগীৰণক কিয় আভ্যন্তৰীণ কাৰক বুলি কোৱা হয় পৃথিৱীৰ খোলাটো গঠিত হোৱা ফলকবোৰ গতিশীল বিভিন্ন কাৰণত আগ্নেয় উদগীৰণ হয় আৰু তাৰ ফলত বিশাল বিশাল অগ্নি পৰ্বত বা আগ্নেয়গৰিৰ সৃষ্টি হয় লগতে আগ্নেয় উদগীৰণৰ সময়ছোৱাত পৃথিৱীৰ ভিতৰ ভাগত থকা ফলকবোৰৰ স্থান লৰচৰ জোৰেৰে হোৱাৰ ফলত ভূমিকম্পও হ'ব পাৰে এইটো ভূমিকম্পও ভূমিকম্পও হ'ব পাৰে ভূমিকম্প বহুতো কাৰণত হ'ব পাৰে কিন্তু ভূমিকম্প হোৱাৰ ফলত মহাদেশ বা মাহসাগৰৰ কোনো অংশ উঠি আহিব পাৰে বা বহি যাবও পাৰে ফলত ভূপৃষ্ঠৰ পৰিৱৰ্তন হ'ব পাৰে সেইবাবে ভূমিকম্প আৰু আগ্নেয় উদগীৰণক আভ্যন্তৰীণ কাৰক বুলি কোৱা হয় এইটো আপোনালোকে স্ক্ৰীণশ্বট কৰিব পাৰে ইমানেই হয় নেক্সট আজিৰ পাঁচ নম্বৰ আৰু শেষৰ প্ৰশ্নটো নদী অববায়িকা বুলিলে কি বুজায় নদী অবায়িকাৰ এটি চিত্ৰ আঁকা ইয়াত নদী অব অবায়িকাৰ চিত্ৰ এটা আমি পাট নম্বৰ এক পৃষ্ঠানং চাৰিত আমি পাম মই দেখাই দিছোঁ সেইটো অবয়িকা হৈছে একোটা এলেকা য'ৰ পৰা নদীয়ে ইয়াৰ উপনদীসহ নামনিলৈ নামি আহে নদী এটা এৰিয়া হয় য'ৰ পৰা নদীয়ে নিজৰ উপনদীসমূহক লৈ পেলাই নামনিলৈ নামি আহে মানে উপ এলেকাৰ পৰা অলপ তললৈ যিটো এলেকা নদী যিটো হিচাপত বৈ যায় সেই তললৈ বা নামনিলৈ নামি আহে নদীয়ে ইয়াৰ উপনদী শাখা নদী আদিৰ সহায়ত একেলগে একোটা অববাহিকাৰ সৃষ্টি কৰে নদীৰ অবাহিকা বুলি কওঁতে উপনদী বা শাখা নদী গোটেইখিনিক ধৰি ল'ব লাগিব আমি চিত্ৰটো চাওঁ কিতাপত থকা এই চিত্ৰটো এইটো কিতাপত অলপ খেলিমেলিকৈ আছে এতিয়া বাকীখিনি কিতাপত কেনেকুৱা আছে নাজানো ইয়াত অলপ ডাবল প্ৰিণ্টিং হৈছে মানে প্ৰিণ্টিং লৰচৰ হৈছে হ'বলা সেইকাৰণে চিত্ৰটো এনেকুৱা হ'বলৈ বাকীখিনি কিতাপত আপোনালোকৰ ভাল আছে বুলি ধৰি লৈছোঁ এইটো ব্ৰহ্মপুত্ৰ নদীৰ অবায়িকাৰ মানচিত্ৰ বুলি ইয়াত লিখি দিয়া আছে এইটো এটা অবায়িকাৰ চিত্ৰ ব্ৰহ্মপুত্ৰ নদীৰ গতিকে ঠিক তেনেদৰে আপোনালোকে এইটোৱে আঁকিলেও হ'ব বা বেলেগ যদি আপোনালোকে বিচাৰে বিচাৰিলে আপোনালোকে পাই যাব যদি আপোনালোকক বেলেগ লাগে তেনেহ'লে কমেণ্টত জনাব মই আপোনালোকৰ কাৰণে বেলেগ অবায়িকাৰ চিত্ৰ এটা প্ৰভাইড কৰিম যদি আপোনালোকে বিচাৰে এইটোৱেই ধুনীয়া চিত্ৰ আছে আপোনালোকে এইটোৱে আঁকিলে শিকি লব পারে এইটাই আপনাদের আঁকিলেও হয়ে যাব তো আজিলে ইমানে বন্ধুসকল নেক্সট যদি ভিডিও আপনাদের পাই থাকবে বিচার যদি চ্যানেল নতুন সাবস্ক্রাইব করে আর ভিডিও কেন কমেন্ট করে জানাব আর নিজের বন্ধুসকলৰ মত যদি ভিডিওটি প্রয়োজনীয় ভাবে তেন শেয়ার কৰিবলৈ না ধন্যবাদ শেখালকে সবার নমস্কার